জ্যোতিষংস। ৰণ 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 আলোড়ন কম্পন, ঘনঘোর গরজন, অস্ত্ৰৰ ঝনঝন, সীমান্তে প্ৰান্তে শত্ৰু যে অগণন, অসমীয়া জীৱনৰ সন্ধিক্ষণ। চাৰিওকাষেদি বেৰি অসম আহিলে ঘেৰি, আৰু যে নহহে দেৰি। বজা অসমীয়া শৰাই ঘটীয়া, বজা বজা ৰণভেৰী। অসমীয়া হুঁচিয়াৰ, শত্ৰু পালেহি দুৰ্নিবাৰ। যুদ্ধ মাথোন যুদ্ধ, যুদ্ধ নহ'লে নহ'ব ৰুদ্ধ। আজি অসমী যে অৱৰুদ্ধ, যুদ্ধহে মাথোন লাগিব যুদ্ধ। হাৰিও যুদ্ধ, জিনিও যুদ্ধ, যুদ্ধ মাথোন যুদ্ধ। অসমৰ বিহুতলী, পথাৰৰ সোণকলি, শেৱালি তগৰ ফুল ফুলি থকা পদূলি। গছকি খচকি হেৰ উৰুৱালে ধূলি, উৰুৱালে ধূলি। দেশ ৰাখিবলে তই বিচাৰি সঁজুলি আন, নবলাচিতৰ তৰোৱাল। জয় ফুট পিন্ধি তই লহেৰৌ জ্বলাই শুভ্ৰ কপাল। চহৰৰ নগৰৰ মাটি বাৰী অসমৰ, গাঁও ভুঁই যত হাত বাট সকলো শৰাই ঘাট। শৰাই ঘটীয়া দলে সদল বলে শুধচিতলৈ, আগবাঢ়ি গ'লে হ'ব তোৰ জয়। নাই নাই ভয়, অশুদ্ধ মনৰ কৰ্ম যে বিফল। সুশুদ্ধ ইচ্ছাৰ সৰ্বজয়ী বল, জীৱনৰ যুদ্ধ হ'ব সফল। হস্তম যুঁজাৰু দল, তই অসমীয়া শৰাই ঘটীয়া। তই যে অগ্নিবীৰ্য, জ্বলি উঠ নৱসূৰ্য। দেশ যায় জ্বলি, ঘৰ যায় হলি, চোতালত দিলে শত্ৰুৱে ভৰি। এতিয়াও জানো তোৰ বুকুখন যোৱা নাই দেই পুৰি। কৰ সোনকালে ফালি মুখ জাল, ওলা ওলা তই নুদুখি কপাল। হীনতাতকৈ মৃত্যু ভাল, অসমীয়া হুঁচিয়াৰ। শত্ৰু যদিও দুৰ্নিবাৰ, হৈ যাব ছাৰখাৰ। ভাষাত শত্ৰু, দেশত শত্ৰু, কলা সাহিত্যত সংগীত শিল্পত সোমাল শত্ৰু তোৰ ভিতৰত। শত্ৰু আহিছে বেয়া বতৰত, মণিকূট গৈ পোৱাৰ আগত সমূলে নিপাত কৰ। আপোনাৰ ঘৰ ৰাখিবলে তই কালৰ মূৰ্তি ধৰ। কঠোৰ প্ৰতিজ্ঞা কৰ, অস্ত্ৰ শস্ত্ৰ ধৰ। ক্ষেত্ৰে ক্ষেত্ৰে ৰণসাজ পিন্ধি নিজৰ কৰ্তব্য কৰ। ৰাখিব লাগিব অসমীয়া ভাষা, কৰিব লাগিব আশা। জিনিব লাগিব বিদ্ৰূপ বাণী, শত্ৰুৰ ব্যংগ হাঁহি। অসমৰ যত পণ্ডিত তয়ে, কৰিব লাগিব খণ্ডিত। জিনিব লাগিব তৰ্ক যুদ্ধ, কৰিব লাগিব জগত মুগ্ধ। শত্ৰুৰ মিথ্যাচাৰ, যদিহে নোৱাৰ কৰিব খৰ্ব। মিছা তোৰ জ্ঞান গৰ্ব, বজাব লাগিব বিশ্ববাহীৰ সোৱণশিৰীয়া মাত। ভাষাৰ যুদ্ধ জিনাব লাগিব, অসমীৰ নাম জ্বলাব লাগিব পৃথিৱীখনৰে জ্ঞানী সভাত। তয়ো অসমীয়া কবি, উদয়া চলৰে ৰবি। ৰণৰ ঘ্ৰেষণি হেষণি গুণি, বিনা জানো হ'ল চুপ। ধৰহি বিশ্বৰূপ, কৰ তই মহাধ্বনি প্ৰণৱ ওংকাৰ। ধ্বনিত ৰণিত কৰ শান্তিৰ ঝংকাৰ। আলোক নমায়ান, গা মহাগান। পৃথিৱী ব্যাপী যাওক পোহৰৰ বাটে বাটে, ভেদি যাওক সপ্ত বিমান। সুন্দৰ সেৱী দল, অথলে নাযায় তোৰ ফুল জল। তোৰ পূজাভাগ নহ'ব বিফল, আহ্বান কৰ তোৰ কুশালৈ সকলো তীৰ্থৰ জল। গন্ধ পুষ্প যত উপাচাৰ, তাৰে হতে ঢাল ভকতি হিয়াৰ। ৰঙা জবাদে তোৰ কলিজাৰ, শত জীৱনৰ শত শত সম্ভাৰ। সুন্দৰৰ পাবি দিব্য বৰ, জয় হ'ব অসমৰ
জয় হ'ব পোহৰৰ যুদ্ধ। জনগণ জগ জনমুগ্ধ, যুঁজিব লাগিব, জিনিব লাগিব কুসুম বনৰ ৰণ। মোহিব লাগিব বিশ্ববাসীৰ মন, তোৰ প্ৰতিভাৰে পাতিব লাগিব সুশোভিত উপবন। গঢ়িব লাগিব জগত শুৱনি, আলোক বৰণী কলা ভৱন। বাণীৰ সেৱক শুন অ তৰুণ, তই ভাৰতৰ নবীন অৰুণ। তয়ে নতুন জ্যোতি, আলোক হংস তয়ে ফুকাৰি আনিব লাগিব মাতি। জ্বলাব লাগিব প্ৰাগজ্যোতিষত পুনৰ আলোক বাতি। অসমীৰ নাম ৰাখিব লাগিব পূৰ্ব ভাৰতী পাতি। জ্ঞান বিজ্ঞানৰ কলা সাহিত্যৰ সুৰ সংগীতৰ ঢল, বোৱাব লাগিব ভাৰত ঢৌৱাই ভাৱ লুইতৰ জল। তোৰ মুকলিত হওক বিশ্ব প্ৰসাৰী মন, নৱ আলোকেৰে ধুৱাব লাগিব, নোৱাব লাগিব অসমী আইৰে ৰঙা চৰণ। আগবাঢ় আগবাঢ় নৱ অনিৰুদ্ধ, কৰ আশা শুদ্ধ। জিনি আছ জিনি যাবি জীৱন যুদ্ধ। অসমীয়া যুঁজাৰুৰ জয় যাত্ৰী ৰূপা, সুন্দৰ সেবিৰো তয়ে জ্যোতি ৰূপা। ওলা ওলা অসমীয়া ৰমণী, তয়ে হবি জগতৰ দেৱী গোসানী। বজা বজা কামৰূপী বীণা, ভাৰতকো জগতকো জিনা। সঞ্চাৰী সুৰ ৰাগ ত্ৰিভুৱন মোহিনী, জ্বলি উঠ প্ৰেৰণাৰূপিণী। অসমৰ অংগন মুখৰিত কৰি গোসানীৰ চৰণৰ উৎকট ঘৰ্ষণ, ছন্দ স্ফুলিংগৰ বিস্ফোৰণ বৰ্ষণ। খোজে খোজে ৰক্ত কৰবি উঠি ফুলি, আকাশ পৃথিৱী ঢাকি উৰে চা। জ্বলন্ত আঙনিবোৰ কতবোৰ জুই বালি ধূলি, জনমৰ মৰণৰ আজি কোলাকুলি। নিতম্ব ভংগত জগত সশংক, আনি দিয়ে প্ৰাণলৈ মহা আতংক। নগ্ন নৃত্য নাচে সৃষ্টি গোসানীয়ে, প্ৰকট বিকট বিশ্বৰূপ। লুইতৰ দুয়োপাৰে সৌন্দৰ্য কদৰ্যমথি, জ্বলে নৱ আলোকৰ বিচিত্ৰ ধূপ। গোসানীয়ে দেখুৱাই দিব্যৰূপ, সেই ৰূপ দেখি তই দিব্যাঞ্জন লৈ ক্লীবতা এৰি থৈ ধৰ ধনুৰ বাণ। হবি তই অৰ্জুন সমান। কল্পে কল্পে তই উত্থান পতন জিনি, জিতি সনাতন জ্যোতি ৰাখিলি জ্বলাই। তাৰে বাতৰি তই বজ্ৰ নিৰ্ঘোষে গাই, জগতক থাক শুনাই। পোৱাল পোৱাল তোৰ ঘন ঘোৰ অমানিশা, সুদীৰ্ঘ ৰাতি। আগবাঢ় আগবাঢ় আলোকৰ যাত্ৰী, সোণৰ সবিতা হৌ উজ্জ্বল সমুজ্জ্বল। নৱজীৱনৰ নামে সুবৰ্ণ সুযোগ, অগ্নি আৰতি গা। অসমীয়া ঘৰে ঘৰে মছজিদে মন্দিৰে, অভ্যুদয়িলে জ্যোতি যুগ জ্যোতি যুগ।